নমস্কাৰ আজি আপোনালোকৰ আগলৈ মই নাৰিকল লাৰু বনোৱা ৰেচিপি লৈ আহিছোঁ এটা নাৰিকলত মই 150 গ্ৰাম চেনি দিওঁ চেনিটো অকণ বেছি হ'লেও কথা নাই যদিহে চেনি কম হয় নাৰিকল লাৰুটো ভালদৰে বান্ধ নাখাব আৰু এতিয়া নাৰিকলটো মই ভালদৰে ধুই পেলাই ৰুকি ল'লোঁ তাৰপিছত তাত চেনিখিনি দি পেলাই এতিয়া মই গেছত সিমত দি পেলাই মই সেইখিনি ভাজিম আহকচোন ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো লৰাই আঠা নোহোৱালৈকে লৰাই থাকিব লাগিব এয়া প্ৰায় হওঁ হৈছে নাৰিকলখিনি ভাজা আৰু এতিয়া আমি হাতেৰে চুই চাম আঠা হৈছে নাই যদি আঠাটো হোৱা নাই অকণমান বাকী আছে অকণমান সময় লাগে আৰু অকণমান সময় ভাজিব এয়া দেখিছে নহয় বন্ধুসকল এয়া আমাৰ প্ৰায় হওঁ হৈছে এতিয়া মই হাতেৰে পানী হাতত লগাই পেলাই চাম লাডু কৰি হৈছেনে নাই এয়া আমাৰ লাডু হ'বলৈ হৈছে গতিকে এইখিনি হৈ গ'ল ইয়াত মই এয়া কাজু কিচমিচ আৰু খুন্দি থোৱা ইলাচিখিনি দি দিম এতিয়া ভালদৰে মিলাই পেলাই এইখিনি লাড়ু বনাম ইয়াত চুজিও দিব পাৰি চুজি অলপ ভাজি লৈ পেলাই কম পৰিমাণে তাৰপিছত সেইখিনি ইয়াত মিলাই পেলাই সেইখিনিও দিব পাৰি ইচ্ছা কৰিলে চুজি দিব পাৰি বাছ এতিয়া লাড়ু বনাবৰ এইখিনি হৈ গ'ল এয়া নাৰিকল লাড়ু বনাই থকা হৈছে এয়া প্ৰায় লাড়ু বনাই হৈয়ে গৈছে খাব পৰা এইখিনি লাড়ুত ফুড কালাৰ দি পেলাইও বেলেগ বেলেগ কালাৰ দি আমি অলপ আৰু বেলেগ বেলেগ ডিজাইনত আমি বনাব পাৰোঁ লাড়ু নহ'লেও বিভিন্ন ডিজাইনত আমি ইয়াক সজাব পাৰোঁ আৰু হৈ গৈছে আমাৰ ভিডিঅ'টো চাই যদি ভাল লাগে লিখিব মোৰ ইনবক্সত আৰু যদি আপোনালোকে নতুন কোনোবাই চাই আছে দৰ্শকে তেতিয়াহ'লে বেল আইকনটো দবাই দিব আৰু ছাবস্ক্ৰাইব কৰিব যাতে পুনৰ ভিডিঅ' দিলে আপোনালোকে সোনকালে পায় আৰু ইয়াৰ পিছতো বেলেগ বেলেগ ধৰণৰ ৰেচিপি মই আপোনালোকৰ আগলৈ আনিম আপোনালোকে চাই নিশ্চয় ভালেই পাব বুলি আশা কৰিলোঁ আৰু এয়া আমাৰ লাড়ু বনাই